এইটো ক্ষেত্ৰত কিবা ক'ব নেকি আপুনি? একো নাই, কথা হয় কি এইবিলাক মানে সৃষ্টিটো শংকৰ গুৰুজনাই আদৰ্শতে দি গৈছে। এটা গছপুলি 10জন পুত্ৰৰ সমান, এটা গছপুলি 10জন পুত্ৰৰ সমান। গতিকে সেই আদৰ্শটো মানি আমি গছজোপাক সংৰক্ষণ কৰি ৰখাৰ আমাৰ দায়িত্ব সকলোৰে লাগি থাকে। আজি যুৱ প্ৰজন্মই গছপুলিটো ৰুইছে, কিন্তু এই দায়িত্বটো তেওঁলোকেতো সদায় চকু নাথাকে। এই দায়িত্বটো সমীপৱৰ্তী মানুহজনৰ বা সেই গৃহস্থী ঘৰৰ সম্পূৰ্ণ দায়িত্ব। অকণ পানী দিয়া ইত্যাদি ইত্যাদি মুঠতে বিভিন্ন মানে এই পুলিটো সজীৱ হোৱালৈকে, কাৰণ যেতিয়ালৈকে গৰুৱে ওপৰলৈকে খাব নোৱাৰে তেতিয়ালৈকে দায়িত্বটো ল'ব লাগিব। গতিকে সেইটো ভাল হৈছে হেৰিটো আদৰ্শটো আগবঢ়োৱাৰ পৰা। বিশ্বই জানে যে গছপুলি গছৰ জৰিয়তে মানুহৰ উপকাৰ কি হয়। বকুল পুলি আনিছোঁ, দুটাকৈ ৰুম, ভালদৰে ৰুম, সাৰ পানী দি গৈ ধুনীয়াকৈ ৰুম। ইয়াক প্ৰতিপাল কৰিব লাগিব, কাৰণ আমি এশমান ল'ব নোৱাৰোঁ, কিন্তু ক্ৰাউড হ'ব নোৱাৰোঁ। সম্পূৰ্ণ সৰহকৈ পুলি ৰুবলৈ হ'লে গোটেই এলেকাটো ৰুবলৈ হ'লে আমি বহুতখিনি গোটাব লাগিব, মানুহ গোট খাব লাগিব। মানুহ গোট খাই এতিয়া খাব নোৱাৰি, যিহেতু কৰোণা চিটুৱেশ্যন চলি আছে। এই চিটুৱেশ্যনত আমি সম্পূৰ্ণ গোটেই মানুহখিনি গোট খাব নোৱাৰোঁ, সেইকাৰণে দুটা পুলি ৰুম, 2-4জনে মিলি এনেকৈ ৰুম। তো এয়া গোবৰ দিব, এতিয়া সাৰটো দিবই লাগিব। আৰু তো গাইছ, আমি অলৰেডি গছ পুলি আজি দুটা ৰুলোঁ, আৰু লগত সহযোগ কৰিলে আমাৰ এয়া মধু সিং, আৰু লগতে এয়া ৰংপুৰ গগৈ। আৰু বেকে একো নকওঁ, গছ ৰুই যাম, গছ থাকিলে মানুহ থাকিব। তো কৈছে দুটা পুলি দিম বুলি, পলাল দেখিছেনে? আৰু পিন্ধি পিন্ধি আছে। অঁ এই দেখিছেনে, মাৰ্চিডিছ এখন আহি আছে, এয়া আমাৰ জাষ্ট পাৰ হৈ গৈছে। বঢ়িয়া, আমি হাত পাতিছোঁ, কিবা এটা পালে খাম আৰু একো নকয় গছ পুলি ৰোৱাৰ ক্ষেত্ৰত, বুজিছেনে? হাঁহি আছে মুখা। এটা কাম কৰক,